নমস্কার, এয়া মিড ডে 18 ষ্টুডিঅ'ত মই কৃপাঞ্চল প্ৰাচমুখে। প্ৰথমতে এটা ব্ৰেকিং নিউজ। হিৰিম্পৰাজি গঠনৰ দাবীত 14 আগষ্টৰ পুৱা 5 বজাৰ পৰা 37 ঘণ্টীয়া বন্ধৰ ঘোষণা কৰিছে DNL-এ। অসমৰ 6 জিলাক সামৰি হিৰিম্পৰাজি গঠনৰ দাবীত ডিমাচা উগ্ৰপন্থী সংগঠন চমুকৈ DNL-এ এই বন্ধৰ আহ্বান জনায়। হোজাই, কাৰ্বি আংলং, হাইলাকান্দি, ডিমা হাছাও, কৰিমগঞ্জ আৰু কাছাৰ জিলাক সামৰি নতুন হিৰিম্পৰাজি গঠনৰ ৰাজ্য গঠনৰ দাবী জনায় তেওঁলোকে। DNL-ৰ প্ৰচাৰ সম্পাদক ৰিং সোমাই ডিমাচা আৰু অধ্যক্ষ কৰ্মিন দাও ডিমাচা স্বাক্ষৰিত এক প্ৰেছ বাৰ্তাত এই কথা প্ৰকাশ পাইছে। DNL-এ এই সন্দৰ্ভত প্ৰকাশ কৰিছে এক ভিডিঅ' বাৰ্তাও। জনাইছো পুনৰ এবাৰ, হিৰিম্পৰাজি গঠনৰ দাবীত 14 আগষ্টৰ পুৱা 5 বজাৰ পৰা 37 ঘণ্টীয়া বন্ধৰ ঘোষণা DNL-ৰ। অসমৰ 6 জিলাক সামৰি হিৰিম্পৰাজি গঠনৰ দাবীত ডিমাচা উগ্ৰপন্থী সংগঠন চমুকৈ DNL-এ এই বন্ধৰ আহ্বান জনাইছে। হোজাই, কাৰ্বি আংলং, হাইলাকান্দি, ডিমা হাছাও, কৰিমগঞ্জ আৰু কাছাৰ জিলাক সামৰি নতুন হিৰিম্পৰাজি ৰাজ্য গঠনৰ দাবী জনাইছে তেওঁলোকে। DNL-ৰ প্ৰচাৰ সম্পাদক ৰিং সোমাই ডিমাচা আৰু অধ্যক্ষ কৰ্মিন দাও ডিমাচা স্বাক্ষৰিত এক প্ৰেছ বাৰ্তাত এই কথা প্ৰকাশ পাইছে। DNL-এ এই সন্দৰ্ভত প্ৰকাশ কৰিছে এক ভিডিঅ' বাৰ্তা। से हम लोग जो हम लोग का डिमासा खसर के जो राज्य है उसको हम लोग क्लाइम कर रहा है और हम लोग मिलने का राइट है, हक है बोल के असम सरकार और भारत सरकार को भी मालूम है। इसलिए जब तक हम लोग का फुलफिल नहीं होगा ये हम लोग का आंदोलन जारी रहेगा। और पहले DNSF, DST, DCJ उन लोगों भी आंदोलन करके गया और 1991 से आज तक भी अच्छू यानी ऑल डिमासा स्टूडेंट यूनियन उन लोगों भी ये आंदोलन कर रहा है। अभी तक हम लोग का डिमासा खसारे का समस्या प्रॉब्लम अभी तक असम सरकार और भारत सरकार अभी तक प्रॉब्लम सॉल्व नहीं कर रहा है। इसलिए आज DNL के थ्रू से असम सरकार और भारत सरकार को मैसेज दे रहा हूँ, हम लोग का जो डिमांड है, हम लोग जो क्लेम कर रहा है उसको असम सरकार और भारत सरकार फुलफिल करो और करना भी चाहिए और करेगा बोल के मैं आशा भी करता हूँ।